আগতে কিন্তু এনেকুৱা কেতিয়াও হোৱা নাছিলে। আরে গোটে আকাশখন যদি আন্ধার করলে হেতিন তেতিয়াও মানিলো হেতিন। মাজত এনেকে দাওরখিনি ঘুরি থকাতো সাধারণ কিবা তো এটা হবই নোৱাৰে। হয়েছে কি আসলতে? এই তো কবুতি দেখিছনে, এই ঢকুয়া তাকে তো ময়ো চাইছো কি হয়েছে জানো। সেইটোৱে তো তই ভালকে মন করছো, এনেকুৱাতো আগতে হোৱা নাই। এবার বেশিয়ে স্পিড তেনেকে গৈছে দেখিছনে, তাকে তো ওই ঢকুয়া এবোৰ কেনেবাকে নতুন বিপদৰ আগ জাননি নি আক। কোনো ঠিকান নাই দেই, কোনো বিশ্বাস কৰিব নোৱাৰি। কিবা হয় ওই অলপ সাবধান হৈ থকাটো ভাল গম পাইছনে? তাকে কি হয় কোনো ঠিকান নাই। ঐ এতিয়া খা ও তেৰি ঘপককে নাইকিয়া হৈ থাকিলে, কি আছিলে কোনো ঠিকান নাই, বেছিকে ওলাই থাকিব নোৱাৰি দেই। এইবোৰ গম নোপোৱালৈকে ঘৰৰ ভিতৰত সোমোৱাই ভাল, বেছি ওলাব নালাগেহে। সেইটো হয়, ঐ লীলা দোকানত সোমাবলৈ আছে নহয়, সোনকালে যাওঁ বৈ বৈ। এই ঢকুৱা পিছে সেইদিনা ৱাশ্বিং মেচিনটো অনা পাৰ্টি খাবলৈ যাবি আক। ঠিক আছে দে। হে বস্তুটো বাৰু কি আছিলে এইটো সঁচাকে? এইবোৰ কি হয় কোনো ঠিকা নাই, ভিতৰত সোমাই থকাই ঠিক দেই। দিবলৈ যে মনত পৰিল তহঁতৰ, দিনে ৰাতিয়ে যদি তোৰ দোকানৰ মুখেদি গলে বাকী কথাকে কৈ থাক, মনত নপৰিব কি? বহুত সোনকালে মনত পৰিলে তথাপি। আইও দিলো যে আকৌ বাকী কিটা, আৰু চাগে কিমানে তোৰ দোকানত বাকী কৰি থৈছে কোনো ঠিকান নাই। কেইটাই বাকী মাৰিলে তোক? ময়ে চাগে প্ৰথমে মাৰিছো। দিলে যে আকৌ তোক বাকী কিটা, সেইটোৱে বহুত বুলি ভাব। এই হব হব, তহঁতি বাকী কিটা দিবিনি বাৰু দয়া কৰা নাই আকৌ, গম পাইছনে? পাবলগীয়া বস্তু মই পাবই লাগিব। আইও হব হব দে, দিলো নহয় এতিয়া। ঐ গধূলি পিছে ঘুগুনি পকৰি বনাবি নে? ঐ বনাম বনাম, আহিবি। এই হব দে তেন্তে, গধূলিকেই আহিম। চাব লাগিব তথাপি, বতৰ ভাল হলে বনাম আৰু গধূলিকে নহলে গুচি যামগে সোনকালে। আজি দেখা নাই কেনেকে চিচাৰৰ গিলাচটো দলি মাৰি ভাঙি পেলালে। মই আকৌ তাকে নিহি জোকাই আছিলো, মইনো কি জানো তাক খং উঠিব বুলি। এই সেইডালৰ সদায় সদায় গধূলি গধূলি ভাত বনাবলৈ পাই পিনি মাথাটো গৰম হৈছে হপাই তাৰ ভাগ। ঐ কাম এটা কৰিবি, কাইলৈৰ পৰা তয়ো লাগি ভাগি দিবি, নহ'লে সেইডালে নবনাব। এই মই আকৌ ৰাতিপুৱা বনাওঁৱে নহয়। ই নালাগে নালাগে, থ ৰাতিপুৱা আজিৰপৰা মই ভাত বনাম, তই গধূলি তাৰ লগতে লাগি দিবি। এতিয়া বৈ, লীলাই আজি ঘুগুনি পকৰি বনাম কৈছিলে নহয়, কিনি আনোগৈ। এই দোকান বন্ধ কৰোৱে নি? ধপা কৰি দিওঁ আৰু, গোটেই বোনো মানুহ এতিয়া নাহেই। তোৰ কিন্তু আজি ঘুগুনি পকৰিখিনি বৰ সোনকালে বিক্ৰী গ'ল দেই। আৰু বনাবলৈ এলাহ লাগিছে আৰু, নহ'লে বনালো হেতিন, মানুহ বাৰু আহিব, এতিয়া নহয় নহয়। ঐ বন্ধ কৰিলিয়ে যে। বন্ধ কৰা সময় হৈ গ'ল, কৰি দিওঁ আৰু বন্ধ। তই কেলে তই আজি ঘুগুনি পকৰি বনাম বুলি কৈছিলি নহয়? বনাম কৈছিলো মানে বনাই মেলি হে, এতিয়া ঘৰলৈ যাবলৈ হৈছে নহয়, দেৰি হৈছে। আকৌ কাইলৈ গধূলি বনাম, কাইলৈ আহিবি। তোক আকৌ অথনি আমি সুধি মেলি থৈ গৈছিলো নহয়, তই থৈ দিব পাৰ? তহঁতিবা আহিবি নাহিবি কোনো ঠিকান নাই নহয়, গোটেই মানুহে কিনিলে দি দিলো আৰু। খাম বুলিয়ে আহিছিলো আকৌ আজি? তই কাইলৈ আহিম গধূলিকে, কাইলৈ থৈ দিবি আকৌ, এনেকৈ গোটেইখিনি শেষ কৰি নেপেলাবি। হ'ব দে, ঠিক আছে। এই ঢকুৱা যাওঁনে কি? বৈ এই লীলা থাক তেতিয়াহ'লে দেই। ঐ যা যা, ময়ো যামেই এতিয়া বন্ধ কৰি পিনি। ঠিক আছে। চিপছৰ পেকেটকেইটা সোমোৱাই লওঁ, যাওঁ আৰু তাৰপিছত। এইকেইটা যে নামতে ওলমাই থোৱা হয়ো, কোনেও নিখিনে চিপছৰ পেকেটকেইটা। এইপিনে আকৌ বেঞ্চখন ভৰাবলৈ আছেই। ও বাবা, জোনাকী বৰুৱা ধেৰ দেখোন এই দেখোন আহত তলত। বৰ তলত আনদিনা ইমান এনেকৈ জোনাকী বৰুৱা নোলায়, আজি দেখোন ধেৰ ওলাইছে। ভাতকেইটা তো দোকানতে খালো, ঘৰত গৈ মস্তি মাৰি আৰু শুইহে থাকিমগে। কিবা এটা বিজুলী মৰাদ এনেকে মেঘ মৰাদ গজি গাজিলে যে, কিবা মাৰিলে? এনেই চাগে কিবা এটা শুনিলো। ধরিছে।
কিবা এটাই মাতি থকা দরে লাগিছে পিছপিনের পৰা বতা এটাক মাৰি থকা দেও লাগিছিল দেখোন এতিয়াতো এইটোকে দেখুৱে নাই জানো পাই কিনো লাগিছে এনেই দেখি পাইছোনে এনেই ভাবি পাইছোনে একো ক'ব পৰা নাই দেই সোনকালে যোৱাগেহে ভাল বহি আছিলো ইমান বেয়া বেয়াকে দূৰত কেনেকে চিঞৰি আছে চানা এই মাতটোতো মেকুৰীয়ে চিঞৰা দৰেই লাগিছে তথাপি কেনেকে আপৰিয়াকে চিঞৰিছে চা তাকেইতো মেকুৰীয়ে কাজিয়া লগা দৰে চিঞৰিছে হয় কোনো ঠিকা নাই উঠনি সেই কি বুলি কাবি মনত পৰিছেনে কি কেলে ডাৱৰখিনি এ সেইটো এনেও হ'ব পাৰে ইমানো তেনেকুৱা নহয় জানিবা এইটো মেকুৰীয়ে হয় মেকুৰীয়ে চিঞৰিছে কাজিয়া লাগিছে চাগে ঐ মেকুৰীয়ে চিঞৰিছে সেইটো হয় কিন্তু মেকুৰীয়ে এনেকে কেতিয়া চিঞৰে জান কিবা যদি বেয়া শক্তি ঘূৰি ফুৰে তেতিয়া মেকুৰীয়ে এনেকে চিঞৰে গম পাইছনে সেইটো জানো বাৰু নহয় এনেই চিঞৰিছে ঐ যা যা শুই থাকগে এইবোৰ চাই থাকিব শুনি থাকিব নালাগে মই যাওঁ দেই ঐ শুওঁতে বিচনা চিচনা চাই ল'বি বিচনা তল চল ই মিছাকে কোৱা নাই সঁচাকে কৈছে চাই ল'বি ভালদৰে শুই থাকগে যা ঐ মই চুকত হম আকৌ নাপাওঁ হবলৈ মই হুম চুকত এই নহব নহব সেইচব নহব মই চুকত হম এইটো কিহৰ মাত ৰাতিখন কিন্তু এনেকুৱা মাত শুনা বৰ ভাল নহয় দেই আমাৰ গৰাকী বা শুই আছে শুনা নাই নুশুনিলেই হয় শুনিলেই এনেই ভয় খাব শুনগেচোন এতিয়াতো পৰিৱেশ শান্তই হৈ আছে নাজানো দেই কিহে মাত দিলে জানো ইমান বেয়াকে এইপিনেতো একোৱেই নাই এইপিনেও তেনেকে নাই কি মাত দিলে সঁচাকে ইমান বেয়াকে নাই নাই এনেকে চাই থাকিব নোৱাৰি কি বা বস্তু কোনো ঠিকান নাই ভিতৰত সোমাই যোৱাৰ লগে লগে চিঞৰিলে যে কোন কোন বাৰু কোনে চিঞৰিছিলে হে কিবা এটা নিশ্চয়টো হৈছে নাই নাই এনেকে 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 বাহিৰত থাকিব নোৱাৰি ভিতৰত যোৱাগেই ভাল